সংস্কৃতি মানে এতিয়া যোৱা, যোৱা মানে সংস্কৃতি, কাৰ্যত সেয়াই যেন ঘটি আছে বৰ্তমানৰ অসমত। হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰে কোনো দল সংগঠনে জোৰকৈ দান বৰঙণি সংগ্ৰহ কৰিব নোৱাৰিব বুলি কোৱাৰ পিছত এতিয়া সামাজিক অনুষ্ঠান আয়োজন কৰিবলৈ সংস্কৃতিবান ৰাইজে আশ্ৰয় লৈছে হাউচি নামৰ অভিজাত যোৱাৰ, আৰু তাতেই উবুৰি খাই পৰি দিছে সংস্কৃতিবান ৰাইজ। চেনেহৰ ৰঙালী বিহুটোৰ জোৱাৰ কবলত পৰিল, এতিয়া সংস্কৃতিবান অসমীয়াই বিহু পাতিবলৈ হাউচিৰ আশ্ৰয় লয়। মন কৰিবলগীয়া, চলিত বৰ্ষত কেইবাখনো সম্ভ্ৰান্ত বিহু সমিতিয়ে বিহুৰ নামত হাউচিৰ মুকলি যোৱাৰ ব্যৱস্থা কৰিছিল, হাৰি যোৱা নাই জাতীয় জীৱনৰ প্ৰবাদ পুৰুষ বিষ্ণুপ্ৰসাদ ৰাভা। বিষ্ণু ৰাভা দিৱস অনুষ্ঠিত কৰিবলৈও মহামান্য সংস্কৃতিবান বিপ্লৱী ৰাইজে হাউচি খেলাইছে। ইয়াকে কয় বাগিচা মানে ফুলনি, ফুলনি মানে বাগিচা। হাউচিৰ প্ৰভাৱে ইমানেই বিস্তাৰ লাভ কৰিছে যে বানাক্ৰান্তৰ সাহাৰ্যৰ নামতো হাউচিৰ অবাধ প্ৰচলন। পিছে হাউচিৰ পৰা সংগৃহীত ধনৰাশি বানাক্ৰান্তই পাইছে নে নাই, সেয়া ৰহস্যৰ আৱৰ্তত। এক্সট্ৰা জুডিচিয়েল এনকাউণ্টাৰেৰে অসম আৰক্ষী এতিয়া হিৰো। পিছে হাউচিৰ এনে প্ৰচলনৰ ক্ষেত্ৰত অসম আৰক্ষী নীৰৱ, চকু মোজা কুলি। প্ৰাক্তন বিপ্লৱী, প্ৰাক্তন ছাত্ৰ নেতা সকলোৱে মিলি এতিয়া হাউচি খেলায়। পিছে মেকুৰীৰ ডিঙিত টিলিঙা আঁৰিব কোনে? বৃদ্ধৰ পৰা 15-16 বছৰীয়া সকলো হাউচিৰ সুৰত মগন। অসমত এতিয়া হাউচিৰ অবাধ মেলা। ৰঘুমলাৰ দৰে হিপাই সংস্কৃতিৰ বৰগছজোপা মাৰি পেলালেও জাতি মাটি ভেটিৰ ৰক্ষক চৰকাৰ বাহাদুৰ নীৰৱ।